So hello everyone, welcome to eKuhipath. So আজি আমি আৰু এটা lecture লৈ আহিছো on fundamental rights. Last class or last দুটা classতে in fact we discussed some of the MCQs on fundamental rights. So today is going to be the third lecture on fundamental rights. আৰু আজি যোনটো আমাৰ lecture fundamental rights, this is a part of your larger series which is Lakshmikant through MCQs. য'ত আমি গোটেই লক্ষ্মীকান্তৰ যিমানখিনি টপিকস আছে গোটেইখিনি MCQৰ সহায়েৰে আমি সলভ কৰি আহিছো. So আজি হৈছে third class on fundamental rights আৰু আজি আমি আকৌ fundamental rights ওপৰত কিছুমান questions solve কৰিম. এইকেইদিনটো তোমালোকে বেয়া চিল মাৰিলা চাগে পূজা বন্ধ আছিলে so everyone was chilling I guess so সেইকাৰণে মই আকৌ পঢ়াবলৈ আহি গৈছো আকৌ চাগে অলপমান বৰ কৰিম but still this part is very important for your exams আৰু যিহেতু এই ইন্টাৰভিউ ৰিজাল্টটো আহিয়ে গৈছে APSC তোমালোকে জানাই so সেইকাৰণে আৰু কেইদিনমান পাছতে চাগে নটিফিকেশন ওলাই যাব ইন এ মান্থ অৰ so তেতিয়াৰ কাৰণে তোমালোকেতো পঢ়িব লাগিবই so কিয় না এতিয়াই স্টাৰ্ট কৰা আৰু সেইকাৰণে মই আকৌ ফান্ডামেন্টাল ৰাইটস which is the most important topic in polity সেইটোৰ ওপৰতে আজি আকৌ MCQs ডিসকাস কৰিব আহি গৈছো. So if you want the PDF of this file or any other files that I discuss with you guys, then তোমালোকে মোৰ Telegram channel যোনটো হৈছে study with Amlan. So তোমালোকে গৈ এই Telegram channelত গৈ পেলাই তোমালোকে এই particular lectureৰ PPT টো ডাউনলোড কৰিব পাৰিবা. আকৌ কৈছো if you want the PPT of this lecture or other lectures that I conduct, then you can download it from my Telegram channel which is study with Amlan. So now that being said, আমি এতিয়া গোটেই কোৱেশ্চনছ খিনি one after the other গোটেই কোৱেশ্চনছ খিনি আমি ডিসকাস কৰিম দেই সো মই আকৌ কৈছো মই যেতিয়া কোৱেশ্চন এটা দেখাম সো yes সো মই যেতিয়া কোৱেশ্চন এটা দেখাম yes so মই যেতিয়া কোৱেশ্চন এটা দেখাম প্ৰথমতে কোৱেশ্চনটো দেখাই I'll move to the side I'll give you around 5 to 6 seconds to read a particular question তোমালোকে 5 to 6 সেকেন্ডত তোমালোকে ধুনিয়াকে কোৱেশ্চনটো পঢ়ি লবা আৰু যদি কোৱেশ্চনটো পঢ়ি পেলাই হোৱাৰ পিছত তোমালোকে চাবা যে তোমালোকে কৰিব পাৰিছা নে নাই যদি কৰিব পাৰিছা then excellent আৰু যদি নাই পাৰা then you can solve it with me মই তোমালোকক additional knowledge দিম যোনখিনিয়ে তোমালোকে যদি নাজাও নাও তেতিয়া তোমালোকৰ knowledge base enrich কৰিব so now that being said let's jump straight into the first question. So our first question to কি হৈছে first questionত কৈছে যে fundamental rights guaranteed in Indian constitution can be suspended only by মানে ইয়াত কৈছে যে fundamental rights যোনটো সেইটো বোলে কিবা এটাকে সাসপেন্ড কৰিব পাৰি কেনেকে সাসপেন্ড কৰিব পাৰি সেইটোৱে সুধিছে I'll move to the side you can look into the options. So ইয়াত কৈছে যে মানে যোনবিলাক fundamental rights আছে সেইবিলাক fundamental rights suspend কেনেকে কৰিব পাৰি সেইটোৱে সুধিছে আৰু আমি যদি লক্ষ্মীকান্ত পঢ়িছো তেন্তে আমি জানো যে এটা আৰ্টিকেল আছে আৰ্টিকেলটোৰ নাম কি হয় জানানে আৰ্টিকেল হৈছে আৰ্টিকেল 359 and article 359 speaks about suspension of fundamental rights আৰু article 359 ত কোৱা হৈছে যে fundamental rights বিলাকক suspend কৰিব পাৰি during national emergency. So fundamental rights ক কেতিয়া suspend কৰিব পাৰি during national emergency. So আমি এতিয়া অপচন কিটা চাও প্ৰথমতে কৈছে a proclamation of national emergency. So obviously this is correct আৰু কি অপচন কিটাই কৈছে কেনেকে ইহতে লজিক বনাই নে কেনেকে লজিক নবনাই হেতুৱে চাও তাৰপিছত কৈছে an act passed by the parliament যদি পাৰ্লিমেন্টে এটা এক্ট বনাই তেতিয়া বলে হেতুৰ পৰা ফান্ডামেন্টাল ৰাইটস নাইকিয়া হৈ যায় এতিয়া আমি জানো যে আৰ্টিকেল 13 বুলি এটা আৰ্টিকেল আছে আৰু এই আৰ্টিকেল 13 ত কি কোৱা হৈছে জানানে আৰ্টিকেল 13 ত কোৱা হৈছে যে এনেকুৱা যদি কিবা এটা এক্ট বা ল এটা বনোৱা হয় যোনটোৱে ফান্ডামেন্টাল ৰাইটক ভায়োলেট কৰে তেন্তে সেই লটোৱে নাইকিয়া হৈ যাব ইয়াতকো কৈছে বোলে পাৰ্লিমেন্টে এটা এক্ট বনাই বোলে সাসপেন্ড কৰিব ফান্ডামেন্টাল ৰাইট সো obviously this is a no brainer একদম ৰং তাৰপিছত নেক্সটটো হৈছে an amendment to the constitution constitutional amendment কৰি বোলে আকৌ ফান্ডামেন্টাল ৰাইটস নাইকিয়া কৰিব obviously this is also not required তাৰপিছত কৈছে জুডিশিয়াল ডিসিশনস অফ সুপ্ৰিম কোৰ্টে বোলে ফান্ডামেন্টাল ৰাইটসক নাইকিয়া কৰি দিব কিন্তু ফান্ডামেন্টাল ৰাইটসক গ্যাৰান্টি কৰে গ্যাৰান্টৰ হিচাপে এক্ট কৰে কোনে সুপ্ৰিম কোৰ্টে যদি ভায়োলেট হয় কেতিয়াবা ফান্ডামেন্টাল ৰাইটস তেতিয়া সেই ভায়োলেশনটো ষ্টপ কোনে কৰে সুপ্ৰিম কোৰ্ট কেনেকে কৰে উইথ দা হেল্প অফ ৰিটস so ইহতে জানো সাসপেন্ড কৰি দিব ফান্ডামেন্টাল ৰাইটস obviously নকৰে so সেইকাৰণে এটো ৰং so কারেক্ট আনসাৰটো কৈছে এ মই আকৌ কৈছো ইয়াত সুধিছে যে ফান্ডামেন্টাল ৰাইটস কেতিয়া সাসপেন্ড কৰা হয় আৰু আৰ্টিকেল 359 ত দিয়া আছে যে ফান্ডামেন্টাল ৰাইটস তেতিয়াহে সাসপেন্ড কৰা হয় যেতিয়া there is a proclamation of national emergency কি এখিনি আমি অলপ পাছত পঢ়িম বাট ইজি ল্যাঙ্গুৱেজত যদি চাও নেশনাল ইমার্জেন্সি এনেকুৱা এটা সিচুৱেচন হয় যেতিয়া দেশৰ স্টেট পাৱাৰটো নাইকিয়া হৈ যায় আৰু গোটেইখিনি পাৱাৰ চেণ্টাৰৰ হাতত আহি যায়
বুজিছা ইন সিম্পল ল্যাঙ্গুয়েজ আমি অলপ পাছত আকৌ ইমার্জেন্সি কোয়েশ্চনও চাম আজি নহয় এৰাউণ্ড ইন দ্য নেক্সট উইকৰ সো আমি নেশনেল ইমার্জেন্সিৰ কোয়েশ্চন চাম সো এইটো হৈছে ফার্স্ট কোয়েশ্চন মই আশা কৰিছো তোমালোকে চাগে ধুনীয়াকৈ বুজি পাইছাই প্ৰথম কোয়েশ্চনটো সো নাও উই উইল জাম্প ইনটু দ্য নেক্সট কোয়েশ্চন সো এতিয়া ওকে এইটো ফার্স্ট কোয়েশ্চন হৈ গ'ল সো এতিয়া আমি নেক্সট কোয়েশ্চনটো চাওঁ কোয়েশ্চন নাম্বাৰ 32 আৰু কোয়েশ্চন নাম্বাৰ 32 ত কোৱা হৈছে যে right to property was converted into a legal right from a fundamental right because ইয়াত কৈছে যে মানে আগতে যোনটো right to property আছিলে আগতে এই right to property কি আছিলে this was a fundamental right কিন্তু ইয়াক পাছত fundamental rightৰ পৰা আঁতৰাই পেলাই legal right কৰা হ'ল legal right কৰা হ'ল কিয় কৰা হ'ল সেইটোৱে সোধা হৈছে so first I will take a pause of around 5 seconds আপোনালোকে তেতিয়ালৈকে এই গোটেই অপচনছ কেইটা পঢ়ি যাওক তাৰপিছত মই কম কথাখিনি তাৰপিছত মই ব্ৰিফ হিষ্ট্ৰী এটা কম ঠিক আছে সো চাওক কি হৈছিলে যে আগতে আপোনালোকেতো জানে আগতে তোমালোকেতো জানাই তোমালোক বুলিয়ে কৈছো আগতে তোমালোকেতো জানাই যে ইণ্ডিয়াত বহুত ইনইকুৱেলিটি আছিলে আৰু ইণ্ডিয়াত ইণ্ডিপেণ্ডেন্সৰ টাইমত কি আছিলে যোনখিনি ৰিচ জামিনদাৰ্ছ সিহঁতৰ তাত বহুতখিনি মাটি আছিলে এতিয়া ইণ্ডিয়ান গভৰ্ণমেণ্টে ভাবিলে যে আমি এই মাটিখিনি কি কৰিব লাগিব আমি এই মাটিখিনি ৰিডিষ্ট্ৰিবিউট কৰি দিব লাগিব মানে যোনখিনি মাটি খালি জামিনদাৰৰ হাতত সেইখিনি আমি মাটি দুখীয়া দুখীয়া মানুহৰ মাজতো ৰিডিষ্ট্ৰিবিউট কৰিব লাগিব আৰু সেই কাৰণে গভৰ্ণমেণ্টে আনিলে কি গভৰ্ণমেণ্টে আনিলে লেণ্ড ৰিফৰ্মছ এক্ট সো গভৰ্ণমেণ্টে ভাল কথা ভাবিয়ে লেণ্ড ৰিফৰ্মছ এক্ট আনিলে কিন্তু এতিয়া যোনবিলাক জামিনদাৰ্ছ আছিলে জামিনদাৰে ক'লে যে লেণ্ড ৰিফৰ্ম এক্টে সিহঁতৰ মাটিখিনি লৈ লয় and this is against the fundamental right to property that was guaranteed under article 19 মানে সেই সময় right to property fundamental right আছিলে আৰু সেই কাৰণে যেতিয়া সিহঁতৰ জামিনদাৰসকলৰ প্ৰপাৰ্টি লৈ যোৱা হ'ল তেতিয়া জামিনদাৰে গভৰ্ণমেণ্টক ক'লে এই গভৰ্ণমেণ্ট আপুনি এইটো কৰিব নোৱাৰে আমাৰটো ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট হয় আৰু সেই কাৰণে গোটেই জামিনদাৰ বিলাকে কি কৰিলে প্ৰটেষ্ট কৰিবলৈ ক'ত গ'ল কোৰ্ট আৰু সেই কাৰণে কোৰ্টে এটা কেছ এটা আছিলে কোৰ্টে কামেশ্বৰ প্ৰসাদ কেছত ক'লে যে এই যোনবিলাক লেণ্ড ৰিফৰ্ম এক্ট এইবিলাকে আৰ্টিকল 19 ভায়োলেট কৰে আৰু সেই কাৰণে লেণ্ড ৰিফৰ্ম এক্টক নাল এণ্ড ভইড বুলি কৈ দিলে লেণ্ড ৰিফৰ্ম এক্ট ক'লে যে এতিয়া লেণ্ড ৰিফৰ্ম এক্ট নালাগিব তাৰপিছত গভৰ্ণমেণ্টৰটো মনে আছিলে লেণ্ড ৰিফৰ্ম এক্ট আনিবলে সো গভৰ্ণমেণ্টে ইয়াৰ পাছত আকৌ কি কৰিলে ফাৰ্ষ্ট কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট আনি আকৌ লেণ্ড ৰিফৰ্ম এক্টটো লৈ আনিলে আকৌ লেণ্ড ৰিফৰ্ম এক্টটো লৈ আনিলে আৰু বহুত কিবা কিবি চেঞ্জেছ হ'ল আৰু লাষ্টত গৈ ফাইনেলি 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টত পাৰ্লিয়ামেণ্টে কি কৰিলে পাৰ্লিয়ামেণ্টে ৰাইট টু প্ৰপাৰ্টি লিগেল ৰাইট বনাই দিলে ফাণ্ডামেণ্টেল ৰাইটৰ পৰা আঁতৰাই দিলে কয়বাৰ কৈছো কি হৈছিলে কথাটো when India was just on the verge of being independent হোৱাৰ ঠিক আগত জামিনদাৰ্ছ বিলাকৰ হাতত বহুত মাটি আছিলে ইণ্ডিপেণ্ডেণ্ট হোৱাৰ পাছত কি কৰিলে গভৰ্ণমেণ্টে ভাবিলে যে আমি এই মাটিখিনি চবৰ মাজতে ৰিডিষ্ট্ৰিবিউট কৰিব লাগিব আৰু সেই কাৰণে আনা হ'ল কি সেইকাৰণে আনা হ'ল লেণ্ড ৰিফৰ্মছ এক্ট আৰু লেণ্ড ৰিফৰ্মছ এক্ট যেতিয়া আনা হ'ল লেণ্ড ৰিফৰ্ম এক্টটো আনি পেলাই কি কৰা হ'ল মাটিখিনি চবৰ মাজত ৰিডিষ্ট্ৰিবিউট কৰা হ'ল কিন্তু সেই সময়ত জামিনদাৰ্ছ বিলাকে কৈছিলে যে এই যোনটো লেণ্ড ৰিফৰ্মছ এক্ট this is violating their fundamental right to property কাৰণ সেই সময়ত right to property fundamental right আছিলে সো সেই কাৰণে সিহঁতে কোৰ্টত গ'ল আৰু কোৰ্টে কামেশ্বৰ প্ৰসাদ কেছত ক'লে যে লেণ্ড ৰিফৰ্ম এক্টটো শুদ্ধ নহয় তাৰপিছত আকৌ গভৰ্ণমেণ্টে লেণ্ড ৰিফৰ্ম এক্ট আনিবলৈ আকৌ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট আনিলে তাৰপিছত এনেকে জুডিচিয়াৰী পাৰ্লিয়ামেণ্ট ইহঁতৰ মাজত টাচেল এটা হৈ থাকিলে ডিউ টু ৰাইট টু প্ৰপাৰ্টি আৰু গভৰ্ণমেণ্টে ভাবিলে যে যদি আমি ৰাইট টু প্ৰপাৰ্টি মানে ৰাইট যদি আমি মানুহক এনেকে ইকুৱেলিকে লেণ্ড ৰিফৰ্মছ ডিষ্ট্ৰিবিউট কৰিব লগা হয় তেতিয়া আমি ৰাইট টু প্ৰপাৰ্টি ফাণ্ডামেণ্টেল ৰাইট টু হোৱাটো বন্ধ কৰি পেলাই তাক এটা লিগেল ৰাইট কৰিব লাগিব সেই কাৰণে কি কৰিলে ৰাইট টু প্ৰপাৰ্টিক আণ্ডাৰ 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট কি কৰিলে লিগেল ৰাইট বনাই দিলে বুজিছে কাহিনীটো এতিয়া আমি অপচন কেইটা চাওঁ ইয়াত কৈছে টাইট দ্য হেণ্ডছ অফ গভৰ্ণমেণ্ট টু প্ৰিভেণ্ট কৰাপশ্যন একো কৰাপশ্যনৰ লগত লিংক নাই সো দিছ ইজ ৰং নেক্সট কৈছে gave rise to litigations that made judiciary overburdened একো তেনেকুৱা কেছ নাই নেক্সট কৈছে led to severe conflict between judiciary and parliament yes judiciary আৰু পাৰ্লিয়ামেণ্টৰ মাজত টাচলটো বহাই দিছিলে yes this is correct next increased public resentment so this is also not correct so the correct answer is C so আমি দেখিলো যে ইয়াত correct answer টো হৈছে C so এতিয়া এইটো হোৱাৰ পিছত we will look into the next question yes so এতিয়া আমি এই কোৱেশ্যনত অপচন কেইটা চাই পেলাই সলভ কৰিবলৈ ট্ৰাই কৰিম ইয়াত কিছুমান ৰিটৰ নাম দিয়া আছে আৰু এই ৰিটৰে কাম কি সেই কাম কেইটা ইয়াত
সোধা হৈছে যে এই ৰিটৰ কাম কি দেই ইয়াত ৰিট কৈছে আৰু ইয়াত ৰিটৰ পাৰপাস গিটা লিখা হৈছে সো কোনটো কাৰেক্টলি মেচ সেটোৱে ইয়াত সোধা হৈছে প্ৰথমতে তোমালোকে চাই লোৱা এন্ড দেন আই উইল এক্সপ্লেইন ইট টু ইউ সো প্ৰথমতে লিখা আছে ৰিট অফ মেন্ডামাস এতিয়া ৰিট অফ মেন্ডামাস মানে কি মেন্ডামাস মানে উই কমান্ড আৰু এটো কেতিয়া কৰা হয় যেতিয়া তুমি কোনবা এজন মানুহক সেই মানুহজনৰ ডিউটি পাৰফৰ্ম কৰিবলৈ কোৱা মানে কোনবা এজন গভৰ্ণমেন্ট অফিচিয়ালক কোৱা ঐ তই তোৰ ডিউটি কৰ তই কি ফালতুমি কৰি আছ তই তোৰ ডিউটি কৰ সেই তেতিয়া আমি কি ৰিট ইউজ কৰো ৰিট অফ মেন্ডামাস মানে উই কমান্ড যেতিয়া আমি কোনবা এজন অফিচিয়ালক বা কোনবা এজন মানুহক তেখেতৰ ডিউটি পাৰফৰ্ম কৰিবলৈ কওঁ ইয়াত চোৱা prohibition of an action এটো উই কমান্ড নহয় ডাইৰেকশন টু দা অফিচিয়াল ফৰ পাৰফৰমেন্স অফ এ ডিউটি yes this is correct সো আমি এটো এনেকে মেচ কৰি দিলো তাৰপিছত নেক্সট হৈছে ৰেট অফ ইনজাংকচন বা এটো ৰিট অফ prohibition বুলিও কোৱা হয় ৰিট অফ prohibition বুলিও কোৱা হয় ৰিট অফ ইনজাংকচন বা prohibition কি যেতিয়া আমি কোনবা এজন মানুহক কোনবা এটা একচন কৰিবলৈ আমি তাক বাধা দিও prohibit কৰো হেতুৱে হৈছে ৰিট অফ ইনজাংকচন বা prohibition এই ৰিটটো কেতিয়া ইস্যু হয় যেতিয়া হায়াৰ কোৰ্টে দেখে যে লোৱাৰ কোৰ্ট এটাই এনেকুৱা এটা ঠাইত জাজমেন্ট এটা দি আছে য'ত তাৰ জাজমেন্ট দিবলৈ কোনো পাৱাৰ নাই যেতিয়া এটা লোৱাৰ কোৰ্টে সৰু কোৰ্ট এটাই নিজৰ জুৰিসডিকশনটো এক্সিড কৰি দিয়ে য'ত পাৱাৰ নাই তাতো যদি জাজমেন্ট দি দিয়ে তেতিয়া হাই কোৰ্টে বা হায়াৰ কোৰ্টছ বিলাকে লোৱাৰ কোৰ্টক বাধা দিয়ে আৰু তেতিয়া ইউজ কৰা হয় ৰিট অফ ইনজাংকচন সো ই কি কৰে এটা একচন এটা prohibit কৰে সো ইয়াত চাও ট্ৰান্সফাৰিং অফ এ কেছ ফ্ৰম লোৱাৰ কোৰ্ট টু হায়াৰ কোৰ্ট নহয় trial of the right to a title or elected office নহয় prohibition of action yes this is correct so আমি ম্যাচ কৰিলো 1 ৰ লগত নেক্সট আছে writ of certiorari মানে to be certified মানে ইয়াত মানে কি কৰা হয় ইয়াত হায়াৰ কোৰ্টে লোৱাৰ কোৰ্টক কয় যে তোৰ তাতে কিবা এটা কেছ এটা পেন্ডিং আছে হেতু মুলে ট্ৰান্সফাৰ কৰি দে ঠিক আছে সো ইয়াত ট্ৰান্সফাৰিং এ কেছ ফ্ৰম এ লোৱাৰ কোৰ্ট টু আ হায়াৰ কোৰ্ট সো এটো ম্যাচ আৰু ৰিট অফ কো ৱাৰেণ্টটো মানে বাই হোৱাট ৱাৰেণ্ট ৰিট অফ কো ৱাৰেণ্টটো মানে বাই হোৱাট ৱাৰেণ্ট যদি এজন মানুহে কিবা এটা পাব্লিক অফিচ হোল্ড কৰিছে কি ৱাৰেণ্ট কি লজিকেৰে তেখেতে হোল্ড কৰিছে সেইটো বুজাবলৈ ৰিট অফ কো ৱাৰেণ্টটো ইউজ কৰা হয় সো মানে ট্ৰায়াল অফ দা ৰাইট টু আ টাইটেল অৰ ইলেক্টেড অফিচ সো এটো হল এটো ইজ ম্যাচড উইথ 2 হে মই 1 বুলি লিখিছো a ম্যাচড উইথ 2 b is matched with 1 c is matched with 4 and d is matched with 3 so a2 নহয় yes b1 yes c4 yes d3 yes so the correct answer is a দেখিছানে মই কেনেকৈ ভুল কৰিলো একদম ইডিয়েটিক মিস্টেক এটা মই কৰিছো তোমালোকে এনেকুৱা ভুল নকৰিবা সো বাৰু মইতো জানি বুজি ভুলটো কৰা নাছিলো পিছতে গম পাইছো ভুল হয় বুলি যেতিয়া এনসাৰ নিমিলিছিলে সো এয়া হৈ গল এটো কোৱেশ্চনৰ এনসাৰ সো নাও we will be looking into the next question এতিয়া ইয়াত কৈছে under article 22 of the Indian Constitution with the exception of certain provisions stated therein what is the maximum period for detention of a person under preventive detention মানে কৈছে যে মানে article 22 ত preventive detentionৰ কথা কোৱা আছে সো preventive detentionত maximum period কিমান দিনৰ লৈকে এজন মানুহক জেলত ৰাখিব পাৰে বুলি কোৱা হৈছে দেই সো প্ৰথমতে তোমালোকে চাই লোৱা হল এতিয়া চোৱা article 22 Article 22 কি হয় Article 22 এ protect কৰে কিছুমান মানুহক যাৰ arrest কৰা হয় so this provides protection to protection to persons which are arrested আৰু ইয়াত দুটা এসপেক্টৰ কথা কোৱা হয় এটা হৈছে punitive আৰু এটা হৈছে preventive detention punitive detention মানে কি তুমি ধৰিলা কোনবা এজন মানুহক মাৰি দিলা সো তুমি অলৰেডি ক্ৰাইম এটা কৰিলা সো সেই কাৰণে কি হল তুমি অলৰেডি ক্ৰাইম এটা কৰাৰ পাছত তোমাক পানিশ কৰা হ'ব that is known as punitive detention আৰু preventive মানে কি তুমি ধৰিলা কিবা এটা বেয়া কাম এটা কৰিবলৈ প্ল্যান কৰি আছা সো গভৰ্ণমেন্টে গম পাইছে বা পুলিচে গম পাইছে তুমি বেয়া কামটো কৰিবলৈ প্ল্যান কৰি আছা সো তুমি ক্ৰাইমটো কৰাৰ আগতেই তোমাক ধৰি ললে that is preventive detention আৰু article 22 যোনটো it deals with both preventive as well as preventive detention আৰু article 22 ত কোৱা আছে যে এই যোনটো preventive detention ইয়াৰ আন্ডাৰত এজন মানুহক maximum 3 মাহৰ কাৰণে জেলত ৰাখিব পাৰে কিমান 3 months পিছত গভৰ্ণমেন্টে দেখিলে যে 3 months is also very high কাৰণ কেতিয়াবা কোনবা এজন মানুহক ইনে জেলত ৰাখিব পাৰে সো সেই কাৰণে এটো চেঞ্জ কৰি পেলাই 44th
কনষ্টিটিউচনেল এমেন্ডমেন্ট এক্ট আনা হ'ল আৰু তাৰ পাছত এই 3 মান্থটো ম্যাক্সিমাম পিৰিয়ড চেঞ্জ কৰি পেলাই 2 মাহ কৰি লোৱা হ'ল বাট ষ্টিল আমি একো ল আনা নাই এটো এনফোর্স কৰিবলৈ সো দিস ইজ ষ্টিল নট এনফোর্সড সো এতিয়াও আমি 3 মাহে ম্যাক্সিমাম পিৰিয়ড বুলি ভাবো আৰু ইয়াত খুদিছে ম্যাক্সিমাম পিৰিয়ড কি দ্যাট ইজ 3 মান্থস সো বি কারেক্ট আনসার হৈছে বি হৈ গল ভেরি ইজি কোয়েশ্চন হয় না নাই সো এতিয়া আমি নেক্সট কোয়েশ্চনটো চাও দেই সো এতিয়া নেক্সট কোয়েশ্চন হৈছে which one of the following fundamental rights are guaranteed only to citizens of India and not to foreigners living in India মানে ইয়াৰ ভিতৰত কোনটো ফান্ডামেন্টাল ৰাইট খালি সিটিজেনৰ হে আছে ফৰেইনাৰ নাই হেতুৱে খুদা হৈছে প্ৰথমতে চাই লোৱা বহুত ইজি কোয়েশ্চন লক্ষ্মীকান্ত যদি পইচা বিন্দাস তোমালোকে তো পাৰিয়া আছে একো টেনচনে নাই সো এতিয়া এজন মানুহ আহিলে দেই এইজন মানুহ হৈছে ফৰেইনাৰ সো এই ফৰেইনাৰ মানুহজনক ইন্ডিয়াত যদি তেখেতে আহে তেখেতে বহুত ৰাইটস পায় কিন্তু ইন্ডিয়ান এজনে যিমানখিনি ফান্ডামেন্টাল ৰাইটস ফলো কৰে গুটেখিনি ৰাইটস এই ফৰেইনাৰ জনে নেপায় কি ৰাইট নেপায় হেতু চাই লোৱা আৰ্টিকল 15 আৰ্টিকল 16 আৰ্টিকল 19 আৰ্টিকল 29 আৰু আৰ্টিকল 30 এই পাঁচটা ফান্ডামেন্টাল ৰাইটস ফৰেইনাৰ জনে নেপাব বুঝছা বাকি যিমান বিলাক ফান্ডামেন্টাল ৰাইটস আছে গুটেখিনি ফৰেইনাৰ জনেও পাব ইন্ডিয়ান জনেও পাব কিন্তু these 5 fundamental rights are exclusively meant for whom Indians article 15 এ কি কয় যে state shall not discriminate against any person on the grounds of race religion caste sex place of birth মানে state আমাৰ country হক মানে stateৰ definitionটো আছে article 12 হেতু বাদ দিয়া state কোনো এজন মানুহৰ লগত ডিসক্ৰিমিনেশন নকৰিব on the grounds only of race religion caste sex and place of birth article 16 ত কি কৈছে যে state shall not discriminate against any person when it comes to public employment on the grounds of race religion caste sex place of birth residence আৰু কি so এইগিটা গ্ৰাউণ্ডছত কি কৰিব with respect to public employment with respect to jobs discriminate কৰা নহব তাৰপিছত আহিলে article 19 article 19 ত কি কোৱা হয় article 19 ত কিছুমান protection দিয়া হয় কি protection দিয়া হয় protection against ইয়াত মানে fundamental right দিয়া হয় কিছুমান যত তোমাৰ freedom of speech and expression দিয়া হয় তাৰপিছত তোমাৰ right দিয়া হয় freedom to form associations তাৰপিছত তোমাৰ দিয়া হয় freedom of movement freedom of residence वगैरह আমি article 19 অলপ পাছত চাম হেকাৰণে এতিয়া গোটেখিনি লিখি দিয়া নাই সো এইখিনি fundamental right কোৱা হয় article 29 এ কি দিয়া জানানে article 29 gives protection to certain language script and culture of minorities মানে minority language script আৰু culture protection কৰে আৰু article 13 ত কি দিয়া হয় article 39 gives right to minorities to establish minority educational institution establish কৰিবলৈ minority right দিয়ে সো এইগিটা right কি হয় এইগিটা right খালি ইন্ডিয়ান এজনেহে পায় ফৰেইনাৰে নাপায় এতিয়া আমি অপচন গিটা চাও equality before law and equal protection of law এটো হৈছে article 14 আমি ইয়াত চোৱা নাই so this is wrong next freedom of speech and expression চাইছিলো so article 19 ৰ ভিতৰত so this is correct right to life and personal liberty article 29 which is also wrong right to freedom of religion eto fundamental right so this is also wrong so the correct answer is b simple হল না so এতিয়া আমি next question to চাও so এতিয়া ইয়াত লিখা আছে Supreme Court has increased the ambit of right to life under article 21 to include which of the following মানে যোনটো article 21 সেই article 21 ৰ scope article 21 ৰ ambit to বোলে Supreme Court ডাঙৰ কৰি গৈ আছে আৰু এতিয়া ইয়াৰ ভিতৰত কোনটোনো article 21 ৰ ভিতৰত আছে আৰু কোনটো নাই হেতুৱে খুদা হৈছে প্ৰথমতে চাই লোৱা এবাৰ তাৰপিছত আমি ডিসকাস কৰিম এনসাৰটো কি হ'ব পাৰে Okay. So প্ৰথমত আছে right to life includes right to live with dignity. যেতিয়া এটা কেস এটা আছিলে সেই কেসটোৰ নাম হৈছে মানিকা গান্ধী versus Union of India case আৰু এই কেছত কোৱা হৈছিলে যে
right to life and personal liberty ভিতৰতে পৰিব right to live with dignity so সেইকাৰণে এইটোতো হয় this falls under article 21 কাৰণ সুপ্ৰিম কোৰ্টে এই কেছটোতে কৈছিলে যে right to live with dignity is a part of fundamental right under article 21 এইটো হৈ গল এতিয়া right to livelihood এতিয়া right to livelihood যে fundamental right under article 21 ত পৰিব সেইটো কৈছিলে আকৌ সুপ্ৰিম কোৰ্টে আৰু এটা কেছত যাৰ নাম হৈছে ওলেগা টেলিস কেছ ওলেগা টেলিস কেছ সব লক্ষ্মীকান্তত আছে so this is also correct next hoise right to life includes the right to receive minimum wages so minimum wage er kotha to ekku koa nai article 21 er under tasot koise right to be guaranteed employed for 100 days in a year eto fundamental rights nohoy eto mgnregs ot likha ase mgnregs ot likha ase so this is also not correct so 1 and 2 correct so b is the correct answer bujila mane yat koise je Article 21 which is right to life and personal liberty এই Article 21 ৰ scope টো ডাঙৰ কৰি গৈ আছিলে গভৰ্ণমেণ্টে সো ইয়াৰ ভিতৰত এই অপচন কিটাৰ ভিতৰত কোনটোনো Article 21 ৰ ভিতৰত পৰে হেতুৱে খুলা হৈছিলে হেতু আমি চালো সো এতিয়া আমি নেক্সট কোৱেশ্চনটো চাও okay in accordance with the text of the constitution a reasonable restriction in the interest of sovereignty and integrity of India can be imposed on the right to মানে ইয়াত কোৱা হৈছে যে আমাৰ কনস্টিটিউশনত ফান্ডামেন্টাল রাইটস বিলাক দিয়া আছে কিন্তু আমি এটা কথা জনা উচিত যে দিস ফান্ডামেন্টাল রাইটস আর নট অ্যাবসলিউট এই ফান্ডামেন্টাল রাইট বিলাক অ্যাবসলিউট নহয় মানে কি এই ফান্ডামেন্টাল রাইটস বিলাকৰ ওপৰত ৰেষ্ট্ৰিকশন লগাব পৰা যায় এই ফান্ডামেন্টাল রাইটস বিলাকৰ ওপৰত কি লগাব পৰা যায় ৰেষ্ট্ৰিকশন লগাব পৰা যায় এতিয়া এই ৰেষ্ট্ৰিকশন বিলাক বেলেগ এংগলত হ'ব পাৰে কিছুমান ফান্ডামেন্টাল ৰাইটৰ ওপৰত ৰেষ্ট্ৰিকশন লগাব পৰা হয় অন দা গ্ৰাউণ্ডছ অফ পাব্লিক হেল্থ কিছুমান ফান্ডামেন্টাল ৰাইটছৰ ওপৰত ৰেষ্ট্ৰিকশন লগাব পৰা হয় অন দা গ্ৰাউণ্ডছ অফ সভাৰেনিটি এতিয়া ইয়াত কোৱা হৈছে যে কোনবা এটা বোলে ফান্ডামেন্টাল ৰাইট আছে সেই ফান্ডামেন্টাল ৰাইটৰ ওপৰত ৰেষ্ট্ৰিকশন লগাব পৰা যায় অন দা গ্ৰাউণ্ডছ অফ সভাৰেনিটি এণ্ড ইন্টিগ্ৰিটি আৰু ইয়াত সোধা হৈছে যে কোনটো ফান্ডামেন্টাল ৰাইটছৰ ওপৰত ৰেষ্ট্ৰিকশন লগাব পৰা যায় অন দা গ্ৰাউণ্ডছ অফ সভাৰেনিটি এণ্ড ইন্টিগ্ৰিটি সো হেতুৱে এই কোৱেশ্চনত লিখা এই কোৱেশ্চনত সোধা গৈছে মই ধুনিয়াকে কোৱেশ্চনটো বুজাই দিলো এতিয়া তোমালোকে ধুনিয়াকে অপচন গিটা চাবলৈ চেষ্টা কৰা ঠিক আছে আমি লাষ্টৰ পৰা অপচন কিটা চাম right to carry on any occupation trade or business of India এতিয়া এই যোনটো this is given under article 19 this is given under article 19 আৰু ইয়াত কোৱা হৈছে যে ইয়াৰ ওপৰত restriction লগাব পৰা যায় কিহত restriction লগাব পৰা যায় on this fundamental right on the grounds of public interest ইয়াত কোৱা হৈছে বোলে sovereignty আৰু integrity হে restriction লগাব পৰা যায় কিন্তু ইয়াত restriction লগাব পৰা যায় on public interest so this is wrong next হৈছে reside and settle in any part of the territory এটোও is a part of under article 19 আৰু right to residence within the country ইয়াৰ ওপৰত restriction লগাব পৰা যায় on the grounds of public interest plus interest of ST and SC so yato likha ase sovereignty and integrity so this is also wrong next hoise right freedom of movement mane move freely throughout the territory of India a fundamental right to under article 19 or a part aru yar uporoto restriction lagaba para jay on the grounds of public interest on the grounds of interest of ST and SC and on public health concerns so it was wrong next আমি যদি freedom of speech and expression চাও ইয়াৰ ওপৰত restriction লগাব পৰা যায় on the grounds of sovereignty integrity friendly relations with neighbors contempt of court so এইবিলাক সবৰ ওপৰতে under article 19 freedom of speech and expression এই গুটেকিটাৰ গ্ৰাউণ্ডতে freedom of speech and expression ওপৰত restriction লগাব পৰা যায় so ইয়াৰ correct answer কি হ'ব answer is A কাৰণ ইয়াতো সোধা হৈছে sovereignty and integrity ওপৰতে কোৰ restriction লগাব পৰা যায় আৰু so the correct answer is A so হৈ গল এটো very easy হয় নে নাই আৰু এই গুটেখিনি obviously লক্ষ্মীকান্ততে আছে দেই কতো যাব না লাগে all these are given in Lakshmikant
So you don't have to worry about anything. Okay? So now we will be looking into the next question. So which one of the following is the best justification for the affirmative action policies in India? মানে ইয়াত চাৰিটা reason আছে তাৰ ভিতৰত which is the correct explanation for affirmative action? Affirmative action. এতিয়া affirmative action নো কি? তাৰ আগতে আপোনালোকে কোৱেশ্চনটো পঢ়ি লওক। এতিয়া affirmative action নো কি? আমাৰ কান্ট্ৰিত ইনইকুৱেলিটি আছে হয়নে? সব মানুহ ইকুৱেল নহয়। সো এই ইনইকুৱেলিটিটো আঁতৰাবলে গভৰ্ণমেণ্টে কিছুমান ষ্টেপছ লয়, কিছুমান একচনছ লয়। আৰু এই একচনছ বিলাক কেনেকুৱা হয়? এই একচনছ বিলাকত যোনবিলাক তলৰ লেভেলত আছে, লো লেভেলত আছে, সিহঁতক ওপৰত উঠাবলৈ চেষ্টা কৰা হয়। এইবিলাক যে একচন লোৱা হয়, এইবিলাককে কোৱা হয় এফাৰ্মেটিভ একচন। আৰু ইয়াত কোৱা হৈছে যে এফাৰ্মেটিভ একচনছ যে লয়, ইয়াৰ এক্সাম্পল কি? যেনেকে ৰিজাৰ্ভেশ্যন দিছে যে মানুহক, দুখীয়া মানুহক ধৰি লওক সাবসিডি দিয়ে, ৰিজাৰ্ভেশ্যন দিয়ে, এইবিলাক সব হৈছে এফাৰ্মেটিভ একচন অফ গভৰ্ণমেণ্ট। ইয়াত সোধা হৈছে ইয়াৰ ভিতৰত কোনটোনো বেষ্ট জাষ্টিফিকেশ্যন অফ এফাৰ্মেটিভ একচন? মানে এফাৰ্মেটিভ একচন যে লোৱা হয় তাৰ বেষ্ট জাষ্টিফিকেশ্যন কি? ইয়াত কোৱা হৈছে ৰেডিকেল ৰিডিস্ট্ৰিবিউশন কৰা, ডাজন্ট মেক এনি সেন্স। গ্ৰুপ ডিসএডভান্টেজ আঁতৰোৱা, একো লজিক নাই। প্ৰিন্সিপাল অফ নন ডিসক্ৰিমিনেশ্যন, এইটো হ'ব পাৰে বাট নট টোটালি কাৰেক্ট, সো এইটো হ'ব পাৰে। লাইছত দিয়া আছে প্ৰিন্সিপাল অফ ইকুৱেল অপৰচুনিটি। আৰু মই ইয়াতে কৈছো যে সব মানুহ ইকুৱেল নাই, সব মানুহ ইকুৱেল নহয়, ইনইকুৱেলিটি এক্সিষ্ট কৰে। সো সবকে যাতে ইকুৱেল অপৰচুনিটি দিয়া হয়, সেইকাৰণে এফাৰ্মেটিভ একচন বস্তুটো দিয়া হয়। সো দিস ইজ কাৰেক্ট। সো দা কাৰেক্ট এনসাৰ ইজ বি। হৈ গল? সো এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ। So this is an assertion and reasoning type of a question, য'ত প্ৰথমতে এটা assertion এটা দিয়া হৈছে আৰু তাৰপিছত তাৰ ৰিজনটো ষ্টেট কৰা হৈছে। আৰু সোধা হৈছে যে assertion আৰু reason correctly match হয় নে নহয়, আৰু ইয়াত সোধা হৈছে যে is reason the correct reason of assertion? বুজিছে? সো ইয়াত আমি এতিয়া অপশনটো চাম। ইয়াত কৈছে ইণ্ডিয়ান কনষ্টিটিউশ্যনত বোলে আমি জুডিচিয়েল সুপ্ৰিমেচিৰ কথা মানো। Obviously ইণ্ডিয়ান কনষ্টিটিউশ্যনতটো আমি জুডিচিয়েল সুপ্ৰিমেচিৰ কথা মানো, সো এটো কাৰেক্ট। নেক্সট কৈছে the question as to what constitutes a reasonable restriction on fundamental rights is to be determined by the courts of law. কেতিয়াবা ফান্ডামেন্টাল ৰাইটছৰ ওপৰত যে ৰেষ্ট্ৰিকশন লগোৱা হয়, এই ৰেষ্ট্ৰিকশন বিলাকৰ কি কি এৰিয়াত ৰেষ্ট্ৰিকশন লগোৱা হয় এণ্ড অল, সেইবিলাক কনষ্টিটিউশ্যনতো দিয়াই আছে, কিন্তু তাৰ ওপৰত ভালকে ডিসিশন কোনে ল'ব? কোৰ্টে ল'ব। Obviously এটোতো হয়, সো এইকাৰণে এটো কাৰেক্ট। সো দিস ইজ অলসো কাৰেক্ট এণ্ড অবভিয়াসলি দিস প্রুভস কি? দিস প্রুভস কৰে যে আমাৰ কোৰ্ট কি হৈছে? কোৰ্ট হৈছে সুপ্ৰিম। সো হেতুৱে হৈছে কথা। সো সেইকাৰণে ইয়াৰ কাৰেক্ট এনসাৰ হৈছে এ। both A and R are correct and R is the correct explanation of A. হৈ গল? সো এতিয়া আমি আজিৰ দিনৰ লাষ্ট কুৱেশ্যনটো চাওঁ। সো কুৱেশ্যন নম্বৰ 40 আজিৰ লাষ্ট কুৱেশ্যন, আৰু ইয়াত কথা কোৱা হৈছে এবাউট ডাবল জিঅ'পাৰ্টি। প্ৰথমতে কুৱেশ্যনটো পঢ়ি চাওক। সো এতিয়া ডাবল jeopardy. Under the term double jeopardy implied in Article 20 of the Constitution of India, a person বুলি ইয়াত কিছুমান কথা কোৱা হৈছে। এতিয়া ডাবল jeopardy মানে কি? এজন মানুহক যদি এটা ক্ৰাইমৰ কাৰণে দুবাৰ পানিশ কৰা হয়, সেইটোৱে কি কোৱা হয়? সেইটোৱে কোৱা হয় ডাবল জিঅ'পাৰ্টি বুলি। সেইটোকে কি কোৱা হয়? that is known as ডাবল জিঅ'পাৰ্টি। হৈ গল? এতিয়া এজন মানুহে এটা ক্ৰাইম কৰিলে, তেখেতক দুবাৰ পানিশ কৰা হ'ল, সেইটো হৈছে ডাবল জিঅ'পাৰ্টি। এতিয়া আমি অপচন কিটা চাওঁ। Convicted by a court of law cannot be punished under departmental proceedings for the same offense. Wrong. Punished for departmental cannot be prosecuted वगैरह वगैरह। Wrong. Shall not be prosecuted and punished for the same offense more than once. Yes. ঠিক এটো হয় না? মই কৈছিলো এটা ক্ৰাইমৰ কাৰণে এবাৰে পানিশ কৰিব পাৰি, দুবাৰ পানিশ কৰিব নোৱাৰে। cannot be subjected to proceedings in civil courts for disobedience of वगैरह वगैरह। Wrong. So এটো নহয়, এবিলাক পঢ়িবই নালাগে, ডাইৰেক্ট C is the correct answer. So C হৈছে কাৰেক্ট। এতিয়া ইয়াৰ পাছত মই তোমালোকক কিছুমান কুৱেশ্যনছ দিছো সলভ কৰিবলৈ। মই 5টা কুৱেশ্যনছ দিছো। দিস ইজ দা ফাৰ্স্ট কুৱেশ্যন, মই দেখাই দিছো তোমালোকক। সো দিস ইজ দা ফাৰ্স্ট কুৱেশ্যন। সো চোৱা এতিয়া তোমালোকে
এই কোৱেশ্চন কিটা মই দেখাই দিছো তোমালোকে চাই লোৱা স্ক্ৰিনশ্বট লৈ লোৱা পজ কৰাই পেলাই চাই লোৱা সলভ কৰিবলৈ ট্ৰাই কৰা আৰু অপচনত কোৱা আমাক আমাৰ তলত যোনটো তোমাৰ কমেন্ট সেকশন তাত এনসাৰ কৰা আৰু যদি তোমালোকক পিডিএফ লাগে তেতিয়া তোমালোকে ষ্টাডি উইথ অম্লান চেনেলটো পাই যাবা ষ্টাডি উইথ অম্লান চেনেলটো পাই যাবা সো ইউ ডোন্ট হ্যাভ টু ওয়ারি অ্যাবাউট এনিথিং সো এই চেনেলটো পাই যাবা সো এটো হৈছে প্ৰথম কোৱেশ্চন সো পিপিটি ডাইৰেক্ট তোমালোকে ইয়াত ডাউনলোড কৰিও তোমালোকে পিপিটি খনত গৈ পেলাই কোৱেশ্চনটো সলভ কৰিবলৈ ট্ৰাই কৰিব পাৰা নেক্সট 42 সো এটো দেখাই দিছো এটো সলভ কৰিবলৈ ট্ৰাই কৰা এটো হৈছে 43rd কোৱেশ্চন এটো সলভ কৰিবলৈ ট্ৰাই কৰিবা এটো হৈছে 44th কোৱেশ্চন এটো সলভ কৰিবলৈ ট্ৰাই কৰিবা so এইখিনতে I want you all to know about another program that we are starting in eKuhipath এটো হৈছে about our APSC CC foundation program so ইয়াত আমি এই গুটে প্ৰগ্ৰামত এক্সট্ৰিম ফেকাল্টিয়ে আপোনালোকৰ ওচৰত ডিফাৰেন্ট সাবজেক্টস লৈ আহিব and everything will be explained to you with proper notes in a very easy manner so আমি এই নতুন ব্যাচ এটা স্টার্ট কৰিছো ইয়াত অলৰেডি এডমিশনস আমাৰ স্টার্ট হৈছে 1st আগষ্টৰ পৰা but we are taking in new students কাৰণ আমি নতুন ব্যাচ এটা স্টার্ট কৰিছো আৰু সেইখিনি ব্যাচত যদি আপোনালোকৰ এডমিশন লবলৈ মন তেন্তে আপোনালোকে এডমিশন ল'ব পাৰে ইয়াৰ পাছত এইটো আৰু এটা কোৱেশ্চন যোনটো কোৱেশ্চন আপোনালোকে পজ কৰি পেলাই চাব পাৰে আপোনালোকে তো জানেই যে আমি এটা ডেইলি আমি এটা প্ৰগ্ৰাম এটা ৰান কৰিছো যত এভৰি ডে 10 questions আপোনালোকক সলভ কৰিবলৈ ফ্ৰী অফ কষ্ট দিয়া হয় so if you want to streamline your preparation and if you want to check যে আপোনালোকৰ MCQs তো কেনেকুৱা হৈছে then you can open our website which is www.ekuhipath.com and every evening at 9 PM আপোনালোকে গৈ পেলাই এই প্ৰগ্ৰামত গৈ পেলাই কি কৰিব পাৰে MCQs সলভ কৰিব পাৰে so now that being said I'll take you to another the most important slide and that is the Pursuit 365 program so তোমালোকে যদি পৰীক্ষা দিছা তেন্তে most important কি হয় most important হৈছে তোমালোকে টেষ্ট সিৰিজ দিয়া আৰু সেই টেষ্ট সিৰিজৰ তোমালোকৰ প্ৰবলেমটো সলভ কৰিবলৈ আমি আনিছো Pursuit 365 যত MCQ series description test Assam specific test CSAT GS 1 to 5 prelims paper গুটেখিনিয়ে বস্তু আমি কেটাৰ কৰিম and everything will be brought down to you all আৰু ইয়াৰ যোনটো তোমালোকে গুটে প্ৰগ্ৰামটো যদি কিনিবলৈ বিচাৰিছা then the program will be made available to you at a very low cost of just ₹9999 আৰু যদি তোমালোকক sectional tests লাগে then those tests are also made available to you যেনেকে তোমালোকক ধৰিলা MCQs হে কৰিবলৈ মন তেন্তে this is available at 3999 যদি CSAT কৰিবলৈ মন just 1999 so if you want more details about this then you can just visit our website which is www.ekuhipath.com আৰু তাতে গৈ পেলাই তোমালোকে গুটেখিনি বস্তুখিনি avail কৰিব পাৰিবা so now that being said best of luck from my side I'll see you again in the next lecture যত আমি আকৌ লক্ষ্মীকান্তৰ MCQs discuss কৰিম so that's all from my side bye bye